আমি আজি আছো ক'ত আছো সজালকুটিৰত সজালকুটিৰ বুলি ভাবোঁতে কওঁতে আপোনালোকে গম পাইছে চাগে ক'ত আছে সজালকুটি এয়া আছে নুমলীগড়ৰ একেবাৰে এন আৰ এলৰ দাঁতি কাষৰৰ তেলগৰমত তেলগৰম বুলি কয় ইয়াক হয় নে পংকা পংকা গ্ৰান্তত সজালকুটিৰত আছোঁ আৰু সজালকুটিৰ সজাল শব্দটোৱে আচলতে আমাৰ এনেকুৱা নিভৃত শব্দ আমাৰ সৈতে একেবাৰে ঘনিষ্ঠ শব্দ ই এখন পথাৰত সজাল ধৰিব পৰা পথাৰ মানে ধানৰ লগত তুলনা কৰিব পাৰি সজাল বুলি কওঁতে আৰু ঘৰ বুলি কওঁতে গম পাইছে সজালকুটিৰ গতিকে ঠন ধৰি উঠা এখন ঘৰ যিটো অসমীয়া একেবাৰে এথনিক যিটো ৱৰ্ড আৰু সেইমতেই আমি ফিল কৰিব পাৰোঁ আৰু আমি আছোঁ সজালকুটিৰত আৰু সন্ধিয়াটো আমি উপভোগ কৰিছোঁ সজালকুটিৰত আৰু দেখিছে মই কেমেৰা পাৰ্চন পাপু ঘোষক এয়া দেখুৱাই দিবলৈ কৈছোঁ দেখিছে এবাৰ ভিউটো তুমি দেখুৱাই লোৱা তাৰপিছতে আমি সজালকুটিৰৰ যিজন মূল ব্যক্তি সজালকুটিৰৰ অন্তৰালৰ যিজন ব্যক্তি আৰু যাক আমি অনায়াসে কৈ দিব পাৰোঁ মেইন মানুহ বুলি সেই মেইন মানুহৰ ওচৰলৈ আহিছোঁ সজালকুটিৰৰ এয়া প্ৰিয়মদ্বীপ দা প্ৰিয়মদ্বীপ দা এই চিন্তাটো আপোনাৰ কেনেকৈ আহিলে আচলতে আমি অসমীয়া অসমীয়া বুলি ক'লে অসমীয়া গ্ৰাম্য ছবি এটা মনলৈ আহে অসমীয়া ছবি এটা আহে অসমীয়া মানুহ বুলি ক'লে অসমৰ খেতি প্ৰধান খেতিয়ে হওক সংস্কৃতি হওক এই গোটেইবিলাক বস্তু আমাৰ মনলৈ আহে কিন্তু আমি দেখোঁ যে অসমীয়া সমাজ জীৱনত ক্ৰমান্বয়ে মানুহ যেতিয়া যিমান দোপতদোপে আগবাঢ়িছে আগবাঢ়ি যাওঁতে আমাৰ নিজৰ থলুৱা কৃষ্টি সংস্কৃতি পৰম্পৰা আৰু আমাৰ কৃষি বা কৃষিভিত্তিক ব্যৱস্থাৱলীৰ সৈতে জড়িত ব্যৱস্থাবিলাকৰ সমলবিলাক যেন আমাৰ মাজৰ পৰা নোহোৱা হৈ গৈছে আমাৰ উঠি অহা নতুন প্ৰজন্মই যাতে সেইবিলাকক সম্পৰ্কে পৰিচয় নাইকিয়া হৈ যাব নেকি সেইটো কেতিয়াবা কেতিয়াবা ভয় খাওঁ আৰু সেইকাৰণে অকণমান অতি ক্ষুদ্ৰভাৱে আমাৰ এই ঘৰৰ চৌহদতে যাতে আমাৰ উঠি অহা কণমানিকেইটাই আমাৰ নিজৰ অসমীয়া জাতিটো শিপাডালক যাতে অকণমান বিচাৰি পাব পাৰে আৰু সেইকাৰণে এই সজালকুটিৰ আৰম্ভ কৰিছে সজালকুটি গম পাইছে আচলতে প্ৰিয়মদ্বীপ দা মাটিৰ সৈতে ঘনিষ্ঠ মানুহ মাটিৰ মানুহ আৰু গাঁৱৰ মানুহ গাঁৱৰ মাটিৰ সৈতে ধূলিৰ সৈতে লালন পালন হৈ থকা মানুহ গতিকে তেওঁ নিৰ্মল প্ৰভা বৰদলৈৰ দৰে তেওঁৰো মনত এটা মানে অনিশ্চয়তা আহিছিলে মই মোক ক'ত থৈ যাম ক'ত গতিকে সেই অন্তৰালতে যাতে আমাৰ বস্তুবোৰ আমাৰ লোক সংস্কৃতিৰ যিবিলাক সমল সেই সমলবিলাক যাতে কিবা এটা কৰি থৈ যাব পাৰি আমাৰ শিপাৰ সৈতে আমাৰ প্ৰজন্মক যাতে গাঁঠি থৈ যাব পাৰি এতিয়া গম পায় সাধুকথাবিলাক আমাৰ লাহে লাহে নাইকিয়া হৈ গৈছে মানুহৰ মাজত প্ৰচলন কমি গৈছে সাধুকথাবিলাকৰ কিন্তু বেজবৰুৱাই সেই তেতিয়াই সাধুকথাবিলাক তুলি আনি সংকলন কৰি বুঢ়ী আই সাধু ৰূপ দিছিলে সেইটো কৰি থৈ গৈছিলে কাৰণেও এতিয়া সেই লিখিত ৰূপত আমাৰ ৰৈ গৈছে সাধুকথাবিলাক গতিকে এই বস্তুবোৰ যে দেখিছে এয়া চেপা খালৈ বিৰি কি বুলি কয় উখোন বিৰিয়া তাৰপিছতে মৈৰ লগত জড়িত এয়া জুৱলি নাঙল গতিকে এই বস্তুবোৰ যে ক্ৰমান্বয়ে মানে নাইকিয়া হৈ যাব পথাৰ নাইকিয়া হৈ যাব সঁচাকৈয়ে বিৰাট দুখ লগা কথা পথাৰ আমাৰ পৰা নাইকিয়া হৈ যাব আৰু পথাৰ আৰু কৃষিৰ লগতে আমাৰ সংস্কৃতি অসমীয়া সংস্কৃতি জড়িত হৈ আছে গতিকে এই যেন মানে সংশয় সেই সংশয় মনত ৰাখি ভৱিষ্যতৰ প্ৰজন্মৰ কাৰণে এয়া আমাৰ লগত আছে আমাৰ ভৱিষ্যত প্ৰজন্ম এয়া প্ৰজন্ম আছে আমাৰ ভৱিষ্যত প্ৰজন্ম এই ইহঁতৰ কাৰণে আমাৰ লোকজীৱনটোক যাতে গাঁঠি থৈ যাব পাৰি কিবা স্বৰূপেৰে যাতে ভৱিষ্যতলৈ তেওঁলোকে জানিব পাৰে এইটো কি এইখন কি বুলি ক'লে এইখন কি বেটা গতিকে এই দোলাখন হওক জাপিটো হওক যাক আমি চোৰা ঘৰত আজিকালি থবলৈ বিচাৰিছোঁ এইকাৰণে জাপি লোৱাৰ প্ৰৱণতাটো মানুহৰ নাইকিয়া হৈ গৈছে খেতিৰ পথাৰ নাইকিয়া হৈ গৈছে গতিকে এনেকৈয়ে যাতে আমি ৰাখিব পাৰোঁ আমাক আমি আমাক ক'ত থৈ যাব পাৰোঁ ক'ত এয়া যে নাওখন ইয়াত উঠিব পাৰি নাই কিন্তু মই উঠিম নে বহিব পাৰিম নে এই যে নাওখন দেখিছে নদী আমাৰ জীৱন নদী আমাৰ সংস্কৃতি গতিকে এই নাৱে আমাৰ জীৱনক প্ৰতিনিধিত্ব কৰে এই নাৱে আমাৰ জীৱনটোক আমাৰ গাঁও কোৱা যায় যে আমি যেতিয়া সংঘাতত পৰোঁ তেতিয়া নাও তুলুং ভুতুং বুলি কোৱা হয় হয়নে গতিকে এই যে নৈ কাষৰীয়া আমাৰ জীৱনটো সেই যে তুলি ধৰিবলৈ আমি আমি চেষ্টা কৰিছোঁ আমি আজি আজিৰ সময়ত এডাল কি বুলি ক'লে মানুহে বুজি নাপায় বঠাপাত বুজি নাপায় তাৰপিছতে আমি নাৱৰ টিঙৰ কথা বুজি নাপাওঁ
হেন্দুৰি টিঙত বহি আমাৰ বেজবৰুৱাৰ যিটো বেলাদ আছে গতিকে সেই কথাবোৰ মানুহে বুজি নাপায় যাতে মানুহে সেয়া ৰাখিব পাৰে মনত এই ককাহঁতৰ খৰমযোৰ যাতে মানুহে মনত ৰাখিব পাৰে গতিকে বাঁহক যে মানে আমি কেনেকৈ আমাৰ জীৱনৰ লগত আমাৰ অৰ্থনীতিৰ লগত কেনেকৈ ঘনিষ্ঠ বাঁহ শিল্প গতিকে সেয়া কেনেকৈ আমি আমাক আমাৰ লগত ৰাখিব পাৰোঁ সেয়া কৰিছে ভৱিষ্যতৰ কাৰণে এটা মাত্ৰ ক্ষুদ্ৰ চিন্তা কৰিছে কিন্তু বৃহৎ স্বাৰ্থৰ অন্তৰালত এই চিন্তাই প্ৰসাৰতা লাভ কৰিছে আৰু তাৰ অন্তৰালত আছে আমাৰ প্ৰিয়ংদীপ দা পেছাত এজন সাংবাদিক আমি সকলোকে আহ্বান জনাওঁ আহক আপোনালোক সজালকুটিৰ মই মাত্ৰ কিয়দংশহে দেখুৱাইছোঁ আপোনালোকক আৰু আছে ইফালে সিফালে অনেক আছে আমি কম সময় লৈ আহিছোঁ এদিন খুব ভালকৈ প্ৰতিটো মানে বিষয় প্ৰতিটো বস্তুৰ লগত আপোনালোকক পৰিচয় কৰাই দিম আজি কিয়দংশ আপোনালোকক দেখুৱালোঁ আৰু মই ধন্যবাদ জনাইছোঁ প্ৰিয়ংদীপ দাক মই সামৰণি মাৰিবলৈ কৈছোঁ আৰু লগতে আমাৰ বুক চিনাকি কৰিব খুজিছোঁ গৃহিণী নমস্কাৰ সজালকুটিৰৰ মানে গৃহিণী হয় সেয়া শুভ লক্ষ্মী বুলি যাক ক'ব পাৰি আমি আৰু মুক্ত সকলো আহক ধন্যবাদ শুভ সন্ধিয়া।